गांधी परियालक डुप्लिकेट परियाल बुलिले मुख्यमंत्री मुख्यमंत्री मते देखर भितरत भ्रष्टाचारी परियाल गांधी परियाल गुवाहाटीर माजरे जुर करिले कांग्रेसे जाबो पारिबो किन्तु गुसर रुजु हबो बुली मन्तव्य करी मुख्यमंत्री हिमंत बिश्व शर्माय एखनि बक्तव्य आगबढ़ाय एतो न्याय यात्रा नहय एतो मिया यात्रा एतो एतो कोनो न्याय यात्रा हुआ नाय जत जत मिया थाकिबो ताते मानु हबो जत जत मिया नाय ताते मानु न हबो गतिके मोर दृष्टिते एतो न्याय यात्रा नहय एतो मिया यात्रा जहां जहां मिया लोग रहेगा उनका भी लेडीज लोग नहीं रहेगा उनका भी जहां जहां जेंट्स लोग है वहां वहां थोड़ा कोई लोग आएगा बाकी कोई लोग नहीं आएगा ये तो असम में ये मियाँ यात्रा होगा मियाँ यात्रा माइनस महिला उनका भी महिला नहीं आएगा অংকিতা দত্তই ন্যায় রাহুল গান্ধীৰ পৰা কত পাব অসম আন্দোলনৰ 900 শহীদৰ ন্যায় কেতিয়া দিব আজি কংগ্ৰেছৰ পৰা হিচাপ খুজিলেতো বহুত হিচাপ আছে আজি উত্তৰ পূৰ্বত আইজল টাউনততো কংগ্ৰেছে বম পেলাই দিছিল যেনেকে কৰাচিত বম পেলাইছিল সো গতিকে ন্যায় খুজিলে কংগ্ৰেছৰ পৰা কিমান ন্যায় পাব কিন্তু বেছিকেলি মই যাত্ৰাটো গুৰুত্ব দিয়া নাই কাৰণ এই যাত্ৰাত এই মিয়া মানুহ দুই চাৰিটা আহিবৰ কোন আহিব একদম আশা কৰাটো আপুনি কেনেকৈ বাধা দিব পাৰে মই এতিয়া ইয়াত বহি বহি আশাও কৰিব পাৰোঁ মইহে বিল গেটছ হ'ম আশা কৰিলেতো নহ'ব না চাওক প্ৰথম মিটিঙতো মানুহ নাহে আমগুৰিৰ পৰা মৰিয়নিলৈ আহি আছে মৰিয়নিত খালি এক জেগাতে মানুহ হ'ল সেই জেগাত কোন থাকে আপোনালোকে খবৰ লৈ ল'ব য'ত য'ত এটা বিশেষ জাতিৰ মানুহ থাকিব তাতে অলপ অলপ ধৰক মৰিয়নিৰ পৰা তেওঁ আহি আছিলে মই আপোনালোকে বুজাই দিওঁ মৰিয়নিৰ পৰা আহোঁতে আহোঁতে ক'তো মানুহ নাই এটা দেৱেৰ পাৰ বুলি জেগাত ফটক কৰি অলপ মানুহ হৈ গ'ল কোন মানুহ আছে আপোনালোকে খবৰ কৰিব সেইকাৰণে অসমত এইটো যেতিয়াৰ পৰা গুৱাহাটী ক্ৰছ কৰি ধুবুৰীলৈকে যাব অলপ অলপ মানুহ হ'ব কিন্তু মহিলা মিয়াৰো মহিলা নাহে এইবাৰ পুৰুষ আহিব পাৰে মিয়াৰ দুই চাৰিজন এইবাৰ কিন্তু মিয়াৰো মহিলা নাহে